বহুতক আমি কালেক্টিভলি আমি হেল্প কৰিছিলোঁ আজি তেওঁলোক কলেজৰ প্ৰিন্সিপাল কলেজৰ প্ৰফেচাৰ ঠিক আছে আজি আমি দুই লাখ টকা দৰমহা পাওঁ উই হেভ এ ডিফাৰেণ্ট লাইফ বাট ইজ ইট নেচেচাৰী টু ফৰগেট আৱাৰ টাইম ইন দ্য হোষ্টেল বাকী চব কাম দূৰত থাকক কিন্তু যেতিয়া ষ্টুডেণ্ট এজনৰ কাৰণে হোষ্টেলৰ মেচ ডিউচি ফ্ৰী পাইছে প্ৰথমটো ভাবিব লাগে যে এই চৰকাৰে কেনেকৈ দি আছে এইবিলাক ক'ৰ পৰা টকা পাইছে ফাৰ্ষ্ট কুৱেশ্যন বাতৰি কাকতবিলাকে উত্তৰ দিব যে লোন লৈ টকা পাইছে এনিৱে ফাইন ডেট ইজ এ নিউজ পেপাৰ ৰিপৰ্টিং সেইটো তেওঁলোকৰ কথা কিন্তু আপোনালোকে যেতিয়া বিশ্বাস কৰিলে যে এই স্কীমটো সঁচা স্কীম তাৰ পিছত এই স্কীমটোক সফল কৰাত আপোনালোকে জাপ মাৰি পৰিব নালাগে জানো যে ভাই আই হেভ চিন ইন মাই হোষ্টেল গতিকে এই স্কীমটো আমি চাকচেছ কৰি দিওঁ আজিতো যদি মই ডিক্টেটৰ হলোহেতেন মই ডি পি আইক অৰ্ডাৰ দিলোহেতেন যে কটনাৰ ফেকাল্টি খিনি দৰমহাৰ পৰা দুশ দুশ টকা কাটি এইবাৰৰ টকাখিনি তাতো ভতাই দিব লাগে বাট আই কেনটু ইট বিকজ আই এম নট এ ডিক্টেটৰ কাৰণ মই জানো কটনৰ গোটেইকেইজন প্ৰফেচাৰক মই চিনি পাওঁ সকলো দেহেভেচ দ্য চিমিলাৰ হাৰ্ট ডেইজ ইন দ্য কলেজ ইন দ্য হোষ্টেল মই আশা কৰিম যে এইবাৰ যাতে হোষ্টেল মেচ ডিউচত যেতিয়া আমি আপোনালোকক অহা মাহত ফৰ্ম পঠিয়াম টেক ইট এজ ইউৰ অন ডুনট ডিষ্টেঞ্চ ইয়ৰ ইয়ৰ চেল ফ্ৰম দ্য গভৰ্ণমেণ্ট স্কিমছ টেক ইট এজ ইউৰ অ'ন কাৰণ গভৰ্ণমেণ্ট আপোনালোকে ইয়াততো কোনো হিমন্ত বিশ্ব শৰ্মাই নিজৰ ঘৰৰ পৰা টকা দিয়া নাই কালেক্টিভলি উই আৰ গভৰ্ণমেণ্ট মন্ত্ৰীকেইজন গভৰ্ণমেণ্ট নহয় কালেক্টিভলি উই আৰ গভৰ্ণমেণ্ট যেতিয়া আমি পজিটিভলি কথাবিলাক নকওঁ যিটো পজিটিভ কথা যে এই ইয়াত এডমিশ্যন দি আমাৰ ভাল হৈছে আৰু যদি বেয়া হৈছে ছয়টা গ্ৰাউণ্ড লিখি যে এইকেইটা কাৰণত ছমৰ্ট পৰ্টেলৰ এফিকেচিৰ ওপৰত মোৰ সন্দেহ আছে টেকন'লজিকেল টীম আহিব এইটোতো আমি বনোৱা ছফ্টৱেৰ নহয় আমি দিল্লীত পঠাম দিল্লীৰ পৰা টিম আহিব যিখিনি অসুবিধা আছে এইটো ফিক্স কৰিব কাৰণ ভৱিষ্যতটো এ আই আৰু টেকনলজিৰ ওপৰতে হ'ব অসমৰ কলেজৰ অধ্যক্ষসমূহ আৰু অসমৰ বাতৰি কাকতৰ ইমান সক্ষমতা নাই যে আমি ভৱিষ্যতৰ এ আই ৰিভলিউচনটো ৰখুৱাই দিব পাৰোঁ উই কেনট কাৰণ টেকন'লজিজ এ ৰিয়েলিটি মুখ্যমন্ত্ৰী থাকিব আহিব যাব কিন্তু এ আইটো প্ৰতিদিন বা আমাৰ অসমৰ জৰিয়তে আমি কেনেকৈ নোহোৱা কৰি দিব পাৰোঁ সেইটোতো নোৱাৰো কাৰণ তেওঁলোকে নিজে এ আইটো ব্যৱহাৰ কৰে ৰুমত বহি যদি টেকন'লজিকেল ৰিভলিউচনটো আমি কেইজনমান অধ্যক্ষই ভাবিলে এইটো চেইঞ্জ হৈ যাব নেকি এইটো নাযাব গতিকে টেকন'লজিৰ লগত খোজ কাঢ়াটো আজি চাট জি পি টিটো হাতত ল'লে উই এম্পাৰ্ড আৱাৰ চেল্ফ তাত নিগেটিভিটিও আছে নিগেটিভিটিখিনিক বাদ দি পজিটিভিটিখিনি লোৱাটোৱেই হ'ল হিউমেন ব্ৰেইন গতিকে এই যিবিলাক টেকন'লজি আহিব টেকন'লজিকেল ৰিভলিউচন হ'ব যি আল্টিমেটলি ষ্টুডেণ্টক বেনিফিট কৰিছে বা বেনিফিট কৰিব তাক আমি ৱেলকাম কৰিব লাগে উইথ এ চেন্স অফ ইণ্টালেকচুৱেল ডিচকাশ্যন যে প্ৰথমতে আলোচনা কৰিব লাগে ইয়াৰ পজিটিভিটি কি ইয়াৰ নিগেটিভিটি কি ৱান চিট ইজ ডান যে হয় এইটো ষ্টুডেণ্টৰ কাৰণে ভাল হ'ব উই আৰ কনভিনচ তেতিয়া টিথিং ট্ৰাবলছবিলাক আমি নিজে ডীল কৰি ইয়াক আগুৱাই লৈ যোৱাৰ আমাৰ সকলোৰে কালেক্টিভ কেপেবিলিটি থাকিব লাগিব এইবাৰ যিকোনো কলেজৰ অধ্যক্ষই ক'ব যে এডমিশ্যন দি এইবাৰ অশান্তি পোৱা নাই আমি আগতে ই আহিব বি বৰুৱা কটন আপোনালোকে নিজেই ক'ব বিকজ টেকন'লজি ছ' স্মুথ যেতিয়া অসমত এই ধৰণে এডমিশ্যন হোৱা বুলি গম পালে বিহাৰ আৰু গোৱাৰ পৰা এডুকেশ্যন মিনিষ্টাৰসকল অসমত দৌৰি আহিছে চাবৰ কাৰণে যে অসমত কেনেকে এটা সুন্দৰভাৱে পৰ্টেলৰ জৰিয়তে লাখ লাখ ষ্টুডেণ্টক কলেজত নামভৰ্তি কৰিব পৰা হ'ল যিটো অসমৰ বাবে গৌৰৱৰ ক্ষণ সেইটো আমি ইয়াতে খিচিৰি পকাই পকাই ইয়াক আমি এটা অন্য ৰাস্তাত লৈ গ'লো যোৱা কেইটামান বছৰত নামভৰ্তিৰ কৰাৰ পিছত আমি বিশ্ববিদ্যালয় মহাবিদ্যালয়সমূহক সুধিছিলোঁ যে আপোনালোকে কিমান ল'ৰা ছোৱালীক বিনামূলীয়াকৈ নামভৰ্তি কৰিলে কাৰণ চৰকাৰী কৰ্মচাৰীৰ সন্তান ইনকাম টেক্স দিয়া ব্যক্তিৰ সন্তান বা যাৰ উপাৰ্জন দুই লাখ টকাতকৈ বেছি তেওঁলোকক আমি বিনামূলীয়া এডমিশ্যনৰ সুবিধা নিদিছিলোঁ আমি সেইসকলক বিনামূলীয়া এডমিশ্যনৰ সুবিধা দিছিলোঁ যাৰ দেউতাক মাকৰ আয়ৰ পৰিমাণ বছৰি দুই লাখ টকাতকৈ কম এই গোটেইখিনি কাগজ পত্ৰ পৰীক্ষা কৰি মহাবিদ্যালয়ৰ অধ্যক্ষসমূহে কোনোবাজনে আমাক ছেপ্তেম্বৰত কাগজ দিয়ে কোনোবাজনে আমাক অক্টোবৰত দিয়ে কোনোবাজনে ডিচেম্বৰত দিয়ে কোনোবাজনে ফেব্ৰুৱাৰীত দিয়ে এটা সময়ত যিসকলে আগতীয়াকৈ কাগজ দিয়ে তেওঁলোক অধৈৰ্য হৈ পৰে যে আমাৰ টকাটো কিয় অহা নাই বিভিন্ন সংবাদ মাধ্যমৰ আশ্ৰয় লয় যে আমাৰ টকাটো দিয়া নাই কলেজে আমাক ফ্ৰী এডমিশ্যন কৰোৱাই দিলে চৰকাৰে আজিলৈকে আমাক দিয়া নাই বহুকেইবাৰ এনেকুৱা সভাত কলেজ অধ্যক্ষ পৰিষদক মই আহ্বান জনাইছিলো যে এখন কলেজৰ কাৰণে আন এখন কলেজে যাতে ছাফাৰ নকৰে সেইকাৰণে আপোনালোকে এটা কাট অফ ডেট ঠিক কৰক আৰু কাট অফ ডেটৰ আগতে গভৰ্ণমেণ্টক ডেটাখিনি দি পঠাওক এই ডিচিপ্লিনটো আমাৰ মাজত কেনেকৈ আহি পৰিল বিকজ অৱ টেকনলজি যেতিয়া সমৰ্থ পৰ্টেলৰ জৰিয়তে নামভৰ্তিৰ কাম আৰম্ভ কৰিলো প্ৰথম যে গভৰ্ণমেণ্টে কিবা এটা ওলাইছে তাক আমি বিদোহিতা কৰিব লাগে গতিকে প্ৰথম ৰিয়েকশ্যন ৱাজ দেড যে আমি এইটোক বিদ্ৰোহিতা কৰিম দ্বিতীয়তে আমাৰ টেকনিকেল ইনকম্পিটেঞ্চি যে সমৰ্থ পৰ্টেলটো চলাব পৰা আমাৰ সক্ষমতা নাই গতিকে আমি কাৰোবালৈকে ব্লেমটো চিভ কৰিব লাগিব যে আমি চলাব পৰা নাই গতিকে আমাৰ গাতটো দুখ বুলি ক'লে গণ্ডগোল হ'ব গতিকে আমি এইবিলাক সরকারে কি উলিয়াইছে এইবিলাক ফাল্টু কাম এই শিক্ষামন্ত্রীর কাম নাই নেক্সট ৱাজ ওয়াজ বাট লাহে লাহে আমি দেখিলো যে সমৰ্থ পৰ্টেলটো খুব ভাল কৰি আমিও প্রেসার দিলাম এনআইসিকও ইনফর্ম করল আজি আপোনালোকে দেখা পায় যে এই বছর কলেজসমূহত দুই লাখ চৌব্বিছ হাজাৰ তিনিশ নিৰান্নব্বৈ গৰাকী প্ৰাৰ্থীয়ে আবেদন কৰাৰ পিছত এই সমৰ্থ পৰ্টেলৰ জৰিয়তে আমি এইট্টি ফাইভ পইণ্ট টু পাৰ্চেণ্ট ষ্টুডেণ্টক আমি আমি এডমিশ্যন দিব পাৰিলোঁ এতিয়া আমাৰ অসমৰ ছাত্ৰ সমাজৰ প্ৰতি যিটো দায়বদ্ধতা যে মেক্সিমাম ল'ৰা ছোৱালীয়ে প্ৰথম দ্বিতীয় আবেদনত চিট পাওঁ যাতে আমি অসমত জি ই আৰ জেনেৰেল এনৰলমেণ্ট ৰেচিঅ' আমি বঢ়াব পাৰোঁ প্ৰথম নামভৰ্তি কৰোতেই যেতিয়া ছাত্ৰ ছাত্ৰীজন বিমুখ হয় আৰু পিলাৰটো পষ্ট ইখন কলেজৰ পৰা সিখন কলেজলৈকে তেওঁ দৌৰিবলগীয়া হয় ডেফিনেটলি হি অৰ চি উইল বি ডিচকাৰেজ কিন্তু আজি সমৰ্থ প'ৰ্টেলটো থকাৰ কাৰণেই আমি ঘৰত বহি চাব পাৰো যে এইখন কলেজত মোৰ আজি এডমিশ্যন হ'ব বা নহ'ব আৰু ফাইনেলি আমি এটা সুবিধা দিওঁ স্পট এডমিশ্যন যাৰ জৰিয়তে ৰেচিডিঅৰী এডমিশ্যনখিনি আমি ল'ব পাৰো এই বছৰৰ দৰে শৃংখলাবদ্ধ এডমিশ্যন কলেজত আগত কেতিয়াও হোৱা নাই কিন্তু যদি অসমৰ বাতৰি কাকতসমূহ চাওঁ তেতিয়াহ'লে আমাৰ এনেকুৱা লাগিব যে এই বছৰৰ দৰে আটাইতকৈ ইনডিচিপ্লিন এডমিশ্যন কেতিয়াও হোৱা নাই তাৰ কাৰণ কি যে আমি প্ৰথম অৱস্থাত চমত প'ৰ্টেলটো অহাৰ লগে লগে আমাৰ মনত প্ৰথম ক্ৰিয়া হ'ল যে এডমিশ্যনটো আমি দিব পাৰিম নে নাই প'ৰ্টেলটো আমি চলাব পাৰিম নে নাই এই প'ৰ্টেলত দিলে আমি এডমিশ্যনৰ ফিজখিনি ল'ব পাৰিম নে নাই এই ধৰণৰ বিভিন্ন আমাৰ মনত সৃষ্টি হোৱা সন্দেহক আমি নিউজলৈকে ৰূপান্তৰ কৰি দিলোঁ কিন্তু আজি আপোনালোকে চাওক যি টকা পইচা আপোনালোকে একত্ৰিছ মাৰ্চত পালেহেঁতেন আজি আপোনালোকে দহ জুলাইত এই টকা পইচাটো পাব সক্ষম হৈছে কলেজখিনি ভালকৈ চলিব আৰু এই ক্ৰেডিটটো মই নলওঁ কাৰণ মইতো এনেও একত্ৰিছ মাৰ্চত টকাটো দিবই লাগিলহেঁতেন ক্ৰেডিট আমি ল'লোঁ ষোল্ল সোতৰতে যে আমি বিনামূলীয়া এডমিশ্যন দিলোঁ কিন্তু এইবাৰ টকা পইচাখিনি যদি ইন টাইমত পোৱাৰ কাৰণে কাৰোবাক আমি ক্ৰেডিট দিব লাগিব টেকন'লজি আৰু চমৰ্থ প'ৰ্টেলক দিব লাগিব যে আজি তাৰ কাৰণে এখন এখন মহাবিদ্যালয়ে আশী লাখ নব্বৈ লাখ টকা যি আপোনালোকৰ ল'ৰা ছোৱালীৰ পৰা পাব লাগিলহেতেন আজি আপোনালোকে টকা পইচাখিনি পাবলে সুন্দৰভাৱে পে'মেণ্ট গে' টুৱেট একাউণ্টিং হ'ল কিমান ল'ৰা কিমান পইচা এখন কলেজত বছৰি নামভৰ্তিৰ কাৰণে কিমান টকা আহে কি আহে আজি গোটেইটো এটা স্বচ্ছতাৰ মাজলৈকে গুচি গ'ল আজি ছমৰ্ট প'ৰ্টেলৰ কাৰণে পূৱ কামৰূপ কলেজত এডমিশ্যনৰ পৰা ষ্টুডেণ্টৰ কিমান টকা আহে এতিয়া ডি পি আইক আৰ টি আই এখন কৰিলোঁ আমি উত্তৰ দিব পৰা হ'লো আগতে ইট ৱাজ অপেক কোনেও নাজানিছিল গভৰ্ণিং বডীক কিবা এটা কৈছিলে নাই কোৱা কিন্তু এতিয়া গোটেইটো ট্ৰাঞ্চপেৰেঞ্চি হৈ গ'ল আৰু ট্ৰান্সপেৰেঞ্চিৰ লাভটো কোনে পালে কলেজখিনিয়ে পাবলৈ সক্ষম হ'ল এতিয়া আমি ঠিক কৰিছোঁ যে কুৱেটৰ পিছত আৰু এটা এডমিশ্যন হ'ব আৰু এটা এডমিশ্যন হোৱাৰ লগে লগে দহ ছেপ্টেম্বৰত আমি কুৱেটত যিখিনি বিনামূলীয়া এডমিশ্যন দিলে তাৰ পইচাখিনিও আমি দহ ছেপ্টেম্বৰত আপোনালোকক উভতাই দিম তাৰ পিছত আপোনালোকে থাৰ্ড ছেমিষ্টাৰ আৰু ফিফ ছেমিষ্টাৰত আপোনালোকে বিনামূলীয়া এডমিশ্যন দিব যিদিনাখনে চমৰ্থ প'ৰ্টেলত বিনামূলীয়া এডমিশ্যনৰ প্ৰক্ৰিয়া লাষ্ট ডেট পাৰ হ'ব তাৰ দহ দিন পিছত আমি তাৰো পইচা উভতাই দিম বহুতক আমি কালেক্টিভলি আমি হেল্প কৰিছিলোঁ আজি তেওঁলোক কলেজৰ প্ৰিন্সিপাল কলেজৰ প্ৰফেচাৰ ঠিক আছে আজি আমি দুই লাখ টকা দৰমহা পাওঁ উই হেভ এ ডিফাৰেণ্ট লাইফ বাট ইজ ইট নেচেচাৰী টু ফৰ গেট আৱাৰ টাইম ইন দ্য হোষ্টেল বাকী চব কাম দূৰত থাকক কিন্তু যেতিয়া ষ্টুডেণ্ট এজনৰ কাৰণে হোষ্টেলৰ মেচ ডিউচি ফ্ৰী পাইছে প্ৰথমটো ভাবিব লাগে যে এই চৰকাৰে কেনেকে দি আছে এইবিলাক ক'ৰ পৰা টকা পাইছে ফাৰ্ষ্ট কুৱেশ্যন বাতৰি কাকত বিলাকে উত্তৰ দিব যে লোন লৈ টকা পাইছে এনিৱে ফাইন ডেট ইজ এ নিউজ পেপাৰ ৰিপৰ্টিং এইটো তেওঁলোকৰ কথা কিন্তু আপোনালোকে যেতিয়া বিশ্বাস কৰিলে যে এই স্কীমটো সঁচা স্কীম তাৰ পিছত এই স্কীমটোক সফল কৰাত আপোনালোকে জাপ মাৰি পৰিব নালাগে জানো যে ভাই আই হেভ চিন দ'জ ডেইজ ইন মাই হোষ্টেল গতিকে এই স্কীমটো আমি ছাকচেছ কৰি দিওঁ আজিতো যদি মই ডিক্টেটৰ হ'লোহেতেন মই ডি পি আইক অৰ্ডাৰ দিলোহেঁতেন যে কটনাৰ ফেকাল্টি খিনি দৰমহাৰ পৰা দুশ দুশ টকা কাটি এইবাৰৰ টকাখিনি তাতো ভতাই দিব লাগে বাট আই কেন ডু ইট বিকজ আই এম নট এ ডিক্টেটৰ কাৰণ মই জানো কটনাৰ গোটেইকেইজন প্ৰফেচাৰক মই চিনি পাওঁ সকলো দেহেভেচ দ্য চিমিলাৰ হাৰ্ড ডেইজ ইন দ্য কলেজ ইন দ্য হোষ্টেল মই আশা কৰিম যে এইবাৰ যাতে হোষ্টেল মেজ ডিউচত যেতিয়া আমি আপোনালোকক অহা মাহত ফৰ্ম পঠিয়াম টেক ইট এজ ইউৰ অ'ন ডু নট ডিষ্টেঞ্চ ইউৰ ইয়ৰ চেল ফ্ৰম দ্য গভৰ্ণমেণ্ট স্কীমছ টেক ইট এজ ইউৰ অ'ন কাৰণ গভৰ্ণমেণ্ট আপোনালোকে ইয়াততো কোনো হিমন্ত বিশ্ব শৰ্মাই নিজৰ ঘৰৰ পৰা টকা দিয়া নাই কালেক্টিভলি উই আৰ গভৰ্ণমেণ্ট মন্ত্ৰীকেইজন গভৰ্ণমেণ্ট নহয় কালেক্টিভলি উই আৰ গভৰ্ণমেণ্ট আজি হাইলাকান্দি যেতিয়া এখন কলেজত ইণ্টাৰভিউ হ'ব বৰাক উপত্যকাৰ ষ্টুডেণ্টছৰ লং ডিমাণ্ড আছিল যে থাৰ্ড গ্ৰেড ফ'ৰ্থ গ্ৰেড আমাৰ ষ্টুডেণ্টে পাওঁ গভৰ্ণমেণ্ট অৰ্ডাৰ আমি দিব নোৱাৰোঁ কিন্তু যেতিয়া আমি কৈছোঁ প্ৰফিচিয়েঞ্চি ইজ লোকেল লেংগুৱেজ তাৰে ষ্টুডেণ্টে পাব যেতিয়া আমি কৈছোঁ যে প্ৰফিচিয়েঞ্চি ইজ লোকেল লেংগুৱেজ কোকৰাঝাৰত বড়ো আৰু অসমীয়া জনা ল'ৰা ছোৱালীয়ে পাব ৰাভা হাছাঙত ৰাভা জানা ভাষা জানা ল'ৰাজনকো আমি কনচিডাৰ কৰিব পাৰোঁ ৰাতিপুৱাই হুলস্থুল হৈ গ'ল যে গভৰ্ণমেণ্টে পি আৰ চি উঠাই দিলে কিন্তু পি আৰ চি জেগাত যে গভমেণ্টে হাইষ্ট লেভেল অফ ছেফ গাৰ্ড আনিলে সেই কথাটো কিন্তু ক'তো উল্লেখ নহয় কিন্তু আমি জানো যে এইখন গভমেণ্টে অসমৰ মানুহৰ স্বাৰ্থতে কাম কৰিব যেতিয়া কলেজৰ প্ৰফেচাৰ এপইণ্টমেণ্ট হয় পি আৰ চিৰ কথা কোৱাৰ কাৰণে দুই এখন কৰ্টত আমাক ক'লে যে তোমালোকে পি আৰ চি ইনচিছ কৰিব নোৱাৰা উই লজ দ্য কেচ আৰু আমি কলেজৰ ফেকাল্টিত আমি বাহিৰৰ মানুহক এপইণ্টমেণ্ট দিবলগীয়া হ'ল বিকজ অব হাই ক'ৰ্ট এতিয়া আমি কৈছোঁ যে নহয় কলেজৰ প্ৰফেচাৰ এপইণ্টমেণ্ট কৰাৰ আগতে প্ৰফিচিয়েঞ্চি অব লোকেল লেংগুৱেজ তাৰমানে শুৱালকুছিত যদি চাকৰি কৰিব খোজে অসমীয়া জানিব লাগিব অসমীয়াৰ পেপাৰ এখন আপোনালোকে পোন্ধৰ মিনিটৰ প্ৰথম কৰাই ল'ব তেতিয়া উৰিষ্যা বা বিহাৰৰ পৰা অহা ষ্টুডেণ্টজনে কেনেকৈ অসমীয়াত লিখিব চ' যিসকলে নিজক জাতীয়তাবাদী বুলি ভাবে আমি তাতকৈও বেছি জাতীয়তাবাদী উই গু দ্য নেক্সট লেভেল কাৰণ পি আৰ চি বুলি ক'লে বঙালী কথা কোৱা মানুহ এজনো পি আৰ চি হিন্দীভাষী কোৱা মানুহ এজনো পি আৰ চি কিন্তু যেতিয়া লোকেল লেংগুৱেজ বুলি ক'ব ইট ইজ এ ভেৰি হাৰ্ড ডেফিনেশ্যন যিটো কলেজৰ মেনেজিং কমিটিয়ে ঠিক কৰিব হোৱাট ইজ দ্য লোকেল লেংগুৱেজ অব মাই কলেজ এৰিয়া শুৱালকুছি কলেজে ক'ব অসমীয়া হোজাই কলেজে ক'ব আছামী ষ্ট্ৰ'ক বেংগলী হাইলাকান্দিয়ে ক'ব বেংগলী ষ্ট্ৰক হিন্দী হিন্দী শিলচৰত ক'ব বেংগলী প্লাছ ষ্ট্ৰ'ক হিন্দী কোকৰাঝাৰত ক'ব বেংগলী ষ্ট্ৰক বডো চ' পি আৰ চি টো আৰ্মিত কাম কৰি থকা মানুহ এজনেও ইয়াত পি আৰ চি পাব যদি তিনি বছৰ থাকে ডক্টৰ মনমোহন সিঙেও ইয়াত পি আৰ চি পাইছিলে যদিও অসমত এদিনো থকা নাই বিকজ পি আৰ চি ইজ এ লিগেল ডকুমেণ্ট বাট হুৱেন ইউ স্প'ক এবাউট দ্য লোকেল লেংগুৱেজ ইট ইজ এ ছাবজেক্টিভ ছেটিছফেকশ্যন অফ ডেট কলেজ আৰু যাৰ ফলত কলেজৰ পষ্টত আউটচাইডাৰে এপইণ্টমেণ্ট পোৱাৰ কথাটো নাহিবই কিন্তু ৰাতিপুৱাৰ পৰা সাংবাদিক মেল প্ৰেছ কনফাৰেন্স চব হৈ গ'ল কিন্তু ক'তো এষাৰ নক'লে যে গভমেণ্টে আনাডাৰ ছেফ গাৰ্ড ৱাজ প্ৰেছ কাইড সেইকাৰণে মই ভাবোঁ যে আমাৰ উদ্দেশ্য চবৰে এটাই কলেজবিলাক ভাল হওক মই ইয়াত এই অৰ্ডাৰটো দিওঁতে আই হেভ আই হেম নট ইন টু মাইণ্ড উৰিষ্যাৰ পৰা অহা প্ৰফেচাৰ এজনে বি বৰুৱা কলেজত কেনেকৈ চাকৰি কৰিব এণ্ড ভাইচাভাৰ্চি অসমৰ প্ৰফেচাৰ এজনে উৰিষ্যাত গৈ চাকৰি কৰিব নোৱাৰে যদি ষ্টুডেণ্টৰ লগত কমিউনিকেট কৰিব নোৱাৰে ইন দ্য লোকেল লেংগুৱেজ তে কলেজত চাকৰি কৰিটো লাভ নাই ইন দেট পইণ্ট উই কেন উইন আমি ক'ৰ্টত গ'লেও আমি উইন কৰিব পাৰোঁ যে যদি লেংগুৱেজ নাজানে পঢ়াব কেনেকৈ সেইকাৰণে গভৰ্ণমেণ্টৰ প্ৰত্যেকখনেই এই অৰ্ডাৰটো হয়তো আপোনালোকৰ বহুতৰ চকুতো পৰা নাই সেইকাৰণে ডি পি আইক সুধি আছে কি কৰিম কি কৰিম ডি পি আই উত্তৰ দিবলগীয়া হৈছে কিন্তু আপোনালোকে এই অৰ্ডাৰখন যদি পঢ়ি চালেহেঁতেন যে অল কেণ্ডিডেটছ মাষ্ট হেভ প্ৰফিচিয়েঞ্চি ইন লোকেল লেংগুৱেজ মেটাৰ ফিনিছ ইন ইউনিভাৰ্চিটিতো প্ৰয়োজন নাই সুধিবৰ কাৰণে কলেজৰো প্ৰয়োজন নাই কাৰো প্ৰয়োজন নাই কাৰণ লোকেল লেংগুৱেজে ই বেছি ষ্ট্ৰিক পলিচি যাতে বাহিৰা মানুহ আহি নোসোমায় আৰু বাহিৰা মানে ইভেন ষ্টেটৰো ভিতৰত যদি সঁচা পি আৰ চিও হয় কিন্তু অসমীয়াটো যদি নিশিকে বহুত আমাৰ মাজতো ল'ৰা ছোৱালী আছে অসমীয়া মানুহৰ ল'ৰা ছোৱালী কিন্তু অসমীয়া ক'ব নাজানে হি ইজ অলছ আউট মোৰ ল'ৰা ছাপ'জ বাহিৰত পঢ়িছে অসমীয়া ক'ব নাজানে আজি ডেফিনেটলি মোৰ ল'ৰাজনে ভালকৈ অসমীয়া লিখিব নোৱাৰে হি ষ্টাডিড আউটচাইড ই যদি কলেজৰ প্ৰফেচাৰ পষ্টত এপ্লাই কৰে হি ইজ অলছো নট এলিজিবল বিকজ হি ডিন হেভ প্ৰফিচিয়েঞ্চি ইন দ্য লোকেল লেংগুৱেজ ক'লেও নহ'ব লিখিবও লাগিব ছ' ইণ্টাৰপেট দিছ ক্লছ ইন ইয়ৰ ফেভাৰ যাতে আপোনালোকে ভাল শিক্ষক কৰ্মচাৰী কলেজত নিযুক্তি দিব পাৰে যোনে লোকেল লেংগুৱেজটোক জানিব এনেকুৱা ধৰণৰ ক্লজে ষ্টুডেণ্টক বাধ্য কৰিব যে মই অসমীয়া শিকিম মই বেংগলী শিকিম মই বড়ো শিকিম মই হিন্দী শিকিম আদাৰৱাইজ মই কলেজত চাকৰি নাপাওঁ আমি এছ চি এছতো এই ক্লছটো দিছোঁ আমি লোকসেৱা আয়োগৰ পৰীক্ষাটো এই ক্লছটো দিছোঁ যাতে লোকসেৱা আয়োগতো আমি লোকেল লেংগুৱেজ জনা কেণ্ডিডেটহে আমি পাব পাৰোঁ যিটো বিনামূলীয়া নামভৰ্তি সেই বিনামূলীয়া নামভৰ্তিৰ ধনৰাশি যিটো ৰিম্বাৰ্চমেণ্ট সেই মহাবিদ্যালয়সমূহলৈ সেই ধনৰাশি মুকলি কৰাৰ এই অনুষ্ঠানত উপস্থিত ভাৰতত আমি এটা ডিজিটেল ইণ্ডিয়া মিছন সম্পন্ন হৈ গ'ল আৰু তাৰ পাছত এতিয়া আমি এটা ডাঙৰ মানৱ জাতিয়ে ডাঙৰ জাপ মাৰিছে আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ বা কৃত্ৰিম বুদ্ধিমত্তাৰ মহাবিদ্যালয় আমাৰ মাজত উপস্থিত অসমৰ বিভিন্ন বিশ্ববিদ্যালয়ৰ উপাচাৰ্যসকল সৰ্বশ্ৰী অৰূপজ্যোতি চৌধুৰী ডাঙৰীয়া অমৰেন্দ্ৰ চক্ৰৱৰ্তী ডাঙৰীয়া দুহেজাৰ তেইছ চৌব্বিছত আজি পৰ্যন্ত দুই লাখ চৌৰান্নব্বৈ হাজাৰ ছশ তেত্ৰিশগৰাকী ছাত্ৰ ছাত্ৰীয়ে বিনামূলীয়া নামভৰ্তি লাভ কৰিবলৈ সক্ষম হৈছে আৰু লগতে সাংবাদিক বন্ধুসকল আমি সকলোকে কৃতজ্ঞতা জ্ঞাপন কৰিছো এতিয়া ৰাষ্ট্ৰীয় সংগীতেৰে আজিৰ অনুষ্ঠানত সামৰি পৰিব यू डी डी फॉर डिजेबिलिटीज पब्लिक डिस्ट्रीब्यूशन सिस्टम एबीडीएम फॉर आयुष्मान भारत एंडिटेड विद रेलटेल पहले वो एनआईसी के डेटा सेंटर में थे देन दे वेंट टू रेलटेल नो बट 6 करोड़ सो जीटी इज गिविंग दैट बजट सर एंड वी आर प्रपोजिंग दैट बाय द एंड ऑफ दिस ईयर वी वुड हैव द ऑफिस फुली इन आवर डेटा सेंटर ये जो कहने का लिखे सर क्लेम्स और ऑब्जेक्शन है सर क्या लिखे दिया होता है कितने इशू है सेकंड इशू है सर मेरी कॉम्प्लेंट को भी दूर चुका है आपका सबसे पहले कैसे पर लोग बड़ा

कामरूप जिला उप कमरूपिद्यालय ओदालगरी महाद्यालय विलासीपारा महािद्यालय धुबुरी সময়ৰ ইনষ্টিটিউটেপ তেওঁকো ল

this is the gazetted post so we are proposing that uh, 50% would be through promotion and 50% would be through fsc recruitment laboratory technicians are again we are proposing that 90% would be through direct recruitment the senior observer said so direct recruitment hoga sir 30% fund ka equalisation hoga the lab senior observer was <laughs> 60 in 80% recruitment fund ka qualification laser physics and doc to be cm rakha hai sir लेफ्ट पे कैन बी आल्सो बीएससी इन विद पीसीएम ना ठीक है सर तो हम सेम क्वालिफिकेशन कर बट वो ग्रेड 3 का स्केल इज ग्रेड 3 देयर इज नीड फॉर लिंकिंग ऑफ द जोनल वैल्यू विद द लैंड रेवेन्यू और द लैंड रेवेन्यू विद जोनल वैल्यू सो सक्सेसिव बजट Thereafter, this Assam uh, Resettlement Manual, uh, so, uh, this Resets, is a uh, new idea which we are uh, introducing. It is not a new, uh, but it is implemented by other states, but uh, for Assam, we are bringing this change uh, uh, as early as possible.